লকডাউনের মাজতে মৰাণলৈ গৌৰৱ কঢ়িয়াই আনিছে এজন যুৱকে। লকডাউন চলি থকার সময়তে যোৱা 16 মাৰ্চত ঘোষিত অসম লোকসেৱা আয়োগৰ ফলাফলত চৰাইদেউ জিলা মৰাণহাট সমীপৰ খুমটাই আলিমুৰ গাঁৱৰ নিবাসী তথা গড় চাৰিআলি উচ্চ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত শিক্ষক ভৱেন কলিতা আৰু 1007 নং খুমটাই প্ৰাথমিক বিদ্যালয়ৰ সহকাৰী শিক্ষয়িত্ৰী উখাৰাণী কলিতাৰ 6 সন্তানৰ কনিষ্ঠ পুত্ৰ বিকাশজ্যোতি কলিতাই দ্বিতীয় স্থানত উত্তীৰ্ণ হৈ লকডাউনৰ মাজতে বৃহত্তৰ মৰাণ অঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিছে। মোৰ অনুভৱটো মই ত্ৰিমূৰ্তিক প্ৰথম প্ৰতিষ্ঠা কৰিছেনেহেৰে ইয়া ভগৱন্তৰ কৃপা। 2 স্বৰ্গীয় মোৰ দেউতা আৰু ভতিৰ আশীৰ্বাদ। 3 আপোনাসক ৰাইজ তথা ভকত বৈষ্ণৱৰ আশীষ, যাৰ ফলত এই সমুদ্ৰ সদৃশ আনন্দ মই অনুভৱ কৰিছোঁ। সৰুকালৰ পৰা তেওঁ পঢ়াত কেনেকুৱা কি আছিলে? সৰুকালৰ পৰাই তেওঁ পঢ়াত বৰ টেলেণ্ট আছিল। হি ৱাজ ভেৰি টেলেণ্ট। ক্ৰমান্বয়ে তেওঁ মেট্ৰিক অনৱাৰ্ডছ দুপদুপে আগবাঢ়ি গৈ শেষত ইউনিভাৰ্চিটিত টপাৰ তথা সোণৰ পদক লাভ কৰিবলৈ সক্ষম হ'ল। গ্ৰেজুৱেলি ডেভেলপমেণ্ট বুলি ক'ব লাগিব। মোৰ খুব ভাল লাগিছে, কাৰণ মই একেবাৰে মানে 4 বছৰৰ পৰা লগতে লৈয়ে ফুৰোঁ স্কুলত। মই এই স্থানীয় স্কুলতে মানে বিদ্যালয়তে মানে চাকৰি কৰোঁ নহয়, তাতে লৈয়ে যাওঁ। তাহাঁতক ৰখিবলৈ ঘৰত মানুহ নাই বিশেষ, দেউতাকো চাকৰি দূৰত দিখমপুৰ, গতিকে মোৰ খুব ভাল লাগিছে। ভাল লাগিছে মানে যেনেকৈ কওঁ তাই সৰুৰ পৰা মানে তেনেকৈয়ে পঢ়ে, যি মতে মানে এনেকৈ এইটো আৰ্হিতে পঢ়িব। আৰ্হিটো মোৰে বাৰু প্ৰথম, মই যি জানিছিলোঁ তেনেকৈয়ে দিছিলোঁ, তেনেকৈয়ে পঢ়ি গৈছিলে। আৰু টিউশ্যন চিউশ্যনো তেনেকৈ দিয়া নাই তাহাঁতক, কাৰণ 9-তহে টিউশ্যন দিছোঁগৈ। ঈশ্বৰ তাহাঁতি নিজেই পঢ়া সদায় ল'ৰা ছোৱালীকেইটাই, আৰু ইও মানে ই সৰু পৰাই চোকা, মুঠতে প্ৰথম দ্বিতীয়ত মানে হেৰি কিতাপ নপঢ়াকৈয়ে সি পাছ কৰা আৰু, ধৰক সৰু পৰাই মানে হেৰি টেলেণ্ট আৰু। সেইকাৰণে বৰ মনটো ভাল লাগিছে, যিটো মানে বহুত টকা দিও মানে কৰিব নোৱাৰোঁ সমাধান, সেইটো মানে তাৰ মানে ভাগ্য আৰু তাৰ সফলতা আৰু মানে তাৰ অধ্যৱসায়। বহুত কষ্ট কৰিব পাৰে মানে, বহুত কষ্ট কৰিছে। ধন্যবাদ জনাইছোঁ আপোনালোকে আমাৰ বাতৰি সংগ্ৰহৰ বাবে ইয়ালৈ অহাৰ বাবে, লকডাউনৰ সময়তো ইমান কষ্ট কৰি। ৰিজাল্টৰ কথা ক'বলৈ গ'লে যথেষ্ট ভাল লাগিছে। মই যেতিয়া ইণ্টাৰভিউ দিছিলোঁ তেতিয়া ভাবিছিলোঁ যে মই হয়তো পাছ কৰিম, কিন্তু ইমান ভাল এটা ৰেংক লৈ পাছ কৰিম বুলি মই আশা কৰা নাছিলোঁ। গতিকে ভাল লাগিছে, নিজৰ অধ্যৱসায়ৰ লগতে মা দেউতাৰ আশীৰ্বাদ আৰু তেওঁলোকৰ সহায় সহযোগিতাৰ বাবেই মই আজি মোৰ জীৱনৰ কেৰিয়াৰৰ ক্ষেত্ৰত প্ৰথম এধাপ মই সফল হৈছোঁ বুলি ভাবিব পাৰিছোঁ। আৰু আপোনালোকে সোধাৰ দৰে মোৰ স্কুলীয়া শিক্ষা মোৰ ঘৰৰ ওচৰৰ স্কুলতেই হৈছিল, এল পি স্কুলতেই হৈছিল, মা তাৰে শিক্ষয়িত্ৰী আছিল। তাৰপাছত মই মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা মেট্ৰিক পৰীক্ষা পাছ কৰিছিলোঁ। তাৰপিছত মৰাণ কলেজৰ পৰা হায়াৰ ছেকেণ্ডেৰী পাছ কৰি মই শিৱসাগৰৰ গড়গাঁও মহাবিদ্যালয়ৰ পৰা ভূতত্ত্ব বিভাগত সন্মানসহ স্নাতক ডিগ্ৰী লাভ কৰিছিলোঁ। আৰু তাৰপিছতেই মই গুৱাহাটী বিশ্ববিদ্যালয়ত স্নাতকোত্তৰ শিক্ষা গ্ৰহণ কৰিছিলোঁ। আৰু স্নাতকোত্তৰ শিক্ষাৰ সময়ত মই গ'ল্ড মেডেল পাবলৈ সক্ষম হৈছিলোঁ, অৰ্থাৎ মই ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট আছিলোঁ। তাৰপিছত ডি এছ টিৰ স্কলাৰশ্বিপ লৈ মই দিল্লী বিশ্ববিদ্যালয়ত ভূতত্ত্ব বিভাগত গৱেষণাৰ বাবে গৈছিলোঁ। গৱেষণা কৰি থাকোঁতেই মোৰ এই ৰিজাল্ট অহাত ৰিজাল্টৰ খবৰ মই পালোঁ, গতিকে মই ঘৰলৈ গুচি আহিছিলোঁ। আৰু মই ভাবোঁ যে এনেধৰণৰ সুখৰ খবৰ পাই মই সেইখিনি সময়ত ঘৰত থাকিবলৈ পাই সঁচাকৈ ভাল পাইছোঁ। আৰু লগতে মই ঘৰত থাকি হ'লেও মোৰ গৱেষণাৰ কামখিনি কৰি আছোঁ, গতিকে এইখিনিয়ে মোৰ শিক্ষা জীৱনৰ লগত সম্বন্ধ। ইয়াৰ কাৰণে আপুনি কিমান কষ্ট কৰিছিলে ঘৰত, ধৰি লওক পঢ়া শুনা কিমান ঘণ্টাকৈ বা কেনেকৈ কি কৰি আছিলে, কেনেকৈ প্ৰস্তুতি চলাইছিলে? হয়, অসম লোকসেৱা আয়োগেই হওক বা ভাৰতীয় লোকসেৱা আয়োগেই হওক, এই ধৰণৰ পৰীক্ষাৰ বাবে যথেষ্ট অধ্যৱসায় আৰু কষ্টৰ প্ৰয়োজন হয়, কিয়নো তোমাৰ নিজৰ বিষয়টোৰ বাহিৰেও অন্য বিষয়ো ল'ব লগা হয়। গতিকে এই ক্ষেত্ৰত মই মাষ্টাৰ ডিগ্ৰী কৰি থকাৰ সময়ৰ পৰাই মই লোকসেৱা আয়োগৰ বা প্ৰশাসনিক সেৱাৰ প্ৰতি মন মেলিছিলোঁ, আৰু সেইমতে মই নিতৌ বিভিন্ন ধৰণৰ খবৰসমূহ আহৰণ কৰিবলৈ চেষ্টা কৰিছিলোঁ, চকু কাণ খোলা ৰাখিছিলোঁ, ক'ৰবাত কিবা এটা দেখিলে সেই বিষয়টোৰ ওপৰত কিবা এটা জানিবলৈ চেষ্টা কৰিছিলোঁ। আৰু মই ভাবোঁ যে আমাৰ ছাত্ৰ ছাত্ৰীসকলে সৎ
समय आहान लक्ष्य राखी विभिन्न प्रशासनिक सेवार जड़ित चाकर कारण जदे आवेदन विचार निजे धापत धापे तार बे प्रथम तैयार लगभग जीतु जुईशाल गहिले कमार शाल गढ़ पारि गति के निजर पढ़ा शुना निजर विषय समूह भल्यन कर पाशत निश्चय यह धरण प्रतिजोगित अवतीर्ण हम पार।